মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক সমাজ বিজ্ঞান পাঠলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলোৱে ঘৰতে ভালদৰে পঢ়া শুনা কৰি আছা আজি আমি এটা নতুন পাঠ আলোচনা কৰিবলৈ লৈছোঁ তোমালোকে সকলোৱে ভালদৰে মনোযোগ দি শুনিবা আৰু ভালদৰে চাই যাবা আজি আমি আলোচনা কৰিবলৈ লোৱা পাঠটোৰ নাম হৈছে আদিম মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপ আৰু স্থায়ী বসবাহ নৱপ্ৰস্থৰ যুগ পাঠটোত আমি আলোচনা কৰিবলৈ লোৱা বিষয়বস্তুসমূহ হৈছে আদিম মানুহৰ জীৱন ধাৰণৰ প্ৰণালীসমূহ কেনেধৰণৰ নৱপ্ৰস্থৰ যুগ আচলতে কোনচুৱা কালকনো নৱপ্ৰস্থৰ যুগ বুলি কোৱা হয় খ্ৰীষ্টপূৰ্ব দহ হাজাৰৰ পৰা চাৰি হাজাৰ পাঁচশ এই সময়ছোৱাকৈ নৱপ্ৰস্থৰ যুগ বুলি কোৱা হয় আদিম মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপ আৰু স্থায়ী বসবাস এই সময়ছোৱাতে হৈছিলে আৰু এই সময়ছোৱাকৈ নৱপ্ৰস্থৰ যুগ বুলি কোৱা হয় নৱপ্ৰস্থৰ যুগ হৈছে ৰষ্টৰ যুগৰ শেষৰ চোৱা কাল আগতে আমি পাইছিলোঁ ৰষ্টৰ যুগৰ প্ৰথম চোৱা কালৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ আদিপ্ৰস্থৰ কালত আগৰ পাঠটোত আৰু এই চোৱা কাল হৈছে আমাৰ শেষৰ চোৱা কাল প্ৰস্থৰ যুগ নৱপ্ৰস্থৰ যুগত আদিম লোকসকল যথেষ্ট উন্নত হৈছিলে তেওঁলোকৰ জীৱন ধাৰণৰ প্ৰণালী আদিপ্ৰস্থৰ যুগৰ জীৱন ধাৰণৰ প্ৰণালীতকৈ বহুখিনি উন্নত হৈছিলে আদিপ্ৰস্থৰ যুগত জুইৰ আৱিষ্কাৰে যিদৰে মানুহৰ যথেষ্টখিনি জীৱন ধাৰণৰ উন্নত কৰিলে ঠিক সেইদৰে নৱপ্ৰস্থৰ যুগৰ এক উল্লেখযোগ্য আৱিষ্কাৰ হ'ল খেতিৰ আৱিষ্কাৰ আদিম মানুহবিলাক কি আছিলে চিকাৰী আৰু খাদ্য সংগ্ৰহকাৰী বুলি আমি আগৰ পাঠত পাইছিলোঁ তেওঁলোকে জীৱন নিৰ্বাহ কেনেদৰে কৰিছিলে খাদ্য তেওঁলোকে চিকাৰ কৰি খাইছিলে কেঁচাকৈ খাইছিলে তেওঁলোকে ফল মূল খাইছিলে হাবিত নহয় জানো তেওঁলোকৰ মনলৈ খেতি কৰাৰ ধাৰণাটো ইমান সহজে অহা নাছিলে আৰু তেওঁলোকে খেতি কৰিছিলে যদিও তেওঁলোকৰ কি হৈছিলে আমাৰ নিচিনা এতিয়াৰ নিচিনা খেতি কৰা কথা তেহেঁতি ভাবিবই পৰা নাছিলে তেওঁলোকৰ সেই ধাৰণাটো কেনেকৈ আহিলে তেওঁলোকে কি কৰিছিলে দল পাতি পেলাই ইঠাইৰ পৰা সিঠাইলৈ তেনেকৈ খাদ্যৰ সন্ধানত ঘূৰি ফুৰিছিলে তেতিয়া কি হ'ল তেওঁলোকৰ চকুত পৰিলে যে কেনেকৈনো গছবিলাক নতুনকৈ গজে বা তেওঁলোকে যেতিয়া গছৰ গুটি সৰি পৰা দেখে আৰু বহুদিনৰ মূৰত দেখে যে তাতে আকৌ সেই তেনেকুৱা এক একে টাইপৰ গছ সৃষ্টি হৈছে সেইবিলাক বস্তু তেওঁলোকে লক্ষ্য কৰিছিলে কেনেকৈ গুটিৰ পৰা নতুনকৈ গছ গজে ফল মূল দিয়া গছ গছনিবোৰ ক'ত বেছিকৈ গজে এনেকুৱা কিছুমান কথা তেওঁলোকে লক্ষ্য কৰিছিলে এনেধৰণৰ গছ গছনিৰ যিবোৰ নতুনকৈ গজা দেখিছিলে তেওঁলোকৰ তেতিয়াই কি হয় মনলৈ আহিলে যে এনেকৈ গছ গছনি বা এনেকৈ খেতি কৰিব পৰা যাব নেকি এনেকৈ ফল মূল বা বিভিন্ন শস্যৰ খেতি কেনেধৰণেনো কৰিব পাৰিব তেনেকুৱা কিছুমান ধাৰণা তেওঁলোকৰ মনলৈ আহিছিলে আৰু ইয়াৰ পৰাই তেওঁলোকৰ কৃষি যিটো খেতিৰ আৱিষ্কাৰ এনেধৰণেই হৈছিলে আদিম মানুহবিলাকে কি কৰিছিলে যেতিয়াই কৃষিৰ বা খেতিৰ আৱিষ্কাৰ হ'ল তেওঁলোকৰ জীৱন যাত্ৰা যথেষ্টখিনি পৰিৱৰ্তন হ'ল তেওঁলোকে কি কৰিছিলে ডাঙৰ ডাঙৰ গছ গছনি কাটি ন ভাঙনি মাটিত মানুহে সময়ত খেতি বাতি কৰিবলৈ লৈছিল তেনে খেতি বাতি নিৰাপদে ৰখাৰ বাবে খেতিৰ মাটিৰ কাষতে মানুহে নিগাজিকৈ বসবাস কৰাৰ প্ৰয়োজন খেতি চপোৱাৰ পাছত সেইবোৰ পৰিষ্কাৰ কৰি কিছুমান খোৱাৰ বাবে আৰু কিছুমান পুনৰ খেতিৰ বীজ হিচাপে সাঁচি থ'ব লাগিছিল আৰু তেওঁলোকে কেনেকৈনো শস্যবোৰ সাঁচি ৰাখিব সেই কথা চিন্তা কৰিয়েই কি কৰিছিলে ডাঙৰ ডাঙৰ মাটিৰ পাত্ৰ সাঁচি উলিয়াইছিলে শস্য ৰখাৰ বাবে ঘাঁহ বনেৰে কি কৰিছিলে খৰাহিও বনাইছিলে আৰু কি কৰিছিলে গাঁত খান্দি কিছুমান পুতি থৈছিলে আৰু এনেকৈয়ে নিগাজিকৈ খেতিত লাগি আদিম মানুহবিলাক কি হ'লে এদিন কৃষক হৈ পৰিল ঘেঁহু আৰু বাৰ্লিয়েই হৈছে ঘৰুৱাভাৱে উৎপাদন কৰা সকলোতকৈ পুৰণি খাদ্য শস্য আদিম লোকসকলে কৃষি কাৰ্য কৰিবৰ কাৰণে কিছুমান সা সঁজুলি ব্যৱহাৰ কৰিছিলে এই সা সঁজুলিসমূহ আছিলে চোকা মিহি আৰু নিমজ আদিপ্ৰস্থৰ যুগত কেনেকুৱা আছিলে আদিপ্ৰস্থৰ যুগত প্ৰকৃতিৰ পৰা যিধৰণে শিলবিলাক পাইছিলে তেনেকৈ গোটা বেছি ডাঙৰ শকত আছিলে বেছি ভূটা আছিলে তেনেকৈ ব্যৱহাৰ কৰিছিলে কিন্তু নৱপ্ৰস্থৰ যুগত শিলবিলাক কেনেকৈ ব্যৱহাৰ কৰিলে খেতি কৰিবৰ বাবে কুঠাৰৰ দৰে অস্ত্ৰ তেওঁলোকে শিলেৰে নিৰ্মাণ কৰি লৈছিলে আৰু ইয়াৰ সহায়ত তেওঁলোকে মাটি খান্দি কোমল কৰি গুটি সিঁচিছিল আদিপ্ৰস্থৰ যুগৰ সঁজুলিতকৈ নৱপ্ৰস্থৰ যুগৰ সঁজুলিসমূহ কিছু উন্নত আছিল কৃষি কৰ্মৰ বাবে অধিক চোকা আৰু উন্নতমানৰ সঁজুলি প্ৰয়োজন হোৱাত তেওঁলোকে শিলৰ অস্ত্ৰবোৰ শিলতেই ঘঁহি মিহি চকচকীয়া আৰু জোঙা কৰি লৈছিল জীৱ জন্তুৰ হাড় দাঁত আৰু কাঠৰ বিভিন্ন আহিলা খেতিৰ উপযোগী কৰি তৈয়াৰ কৰি লৈছিল শস্য ভাঙিবলৈ শিলৰ পতা পতাগুটি তৈয়াৰ কৰি লৈছিল চিত্ৰটোলৈ মন কৰিছা নিশ্চয় দেখিছা এইবিলাক সা সঁজুলি তেওঁলোকৰ আদিপ্ৰস্থৰ যুগত যেতিয়া আদিম লোকসকলে কৃষি কাৰ্য কৰিবলৈ ল'লে লাহে লাহে তেওঁলোক পশুপালক হিচাপেও স্বীকৃতি পালে তেওঁলোকে বনৰীয়া জীৱ জন্তু চিকাৰ কৰি খাইছিলে আমিতো সেইবিলাক ভালদৰে জানোৱেই তেওঁলোকৰ জীৱন ধাৰণ কেনেধৰণৰ আছিলে তাৰপাছত কি হ'ল পাছলৈ চিকাৰলৈ গ'লে তেওঁলোক জীৱ জন্তুৰ পোৱালী পালে বধ নকৰি লগত লৈ আনিছিল সৰু সৰু পোৱালি তেওঁলোকে নাখাইছিলে আৰু সেইবিলাক লগত লৈ আনিছিলে আৰু কি কৰিছিল নতুবা শান্ত প্ৰকৃতিৰ জন্তুবোৰক প্ৰলোভিত কৰি কৌশলেৰে ধৰি ৰাখিছিল হয়তো চিকাৰ নাপালে সেইবোৰকে খাদ্য হিচাপে ব্যৱহাৰ কৰিছিল পোহনীয়া জন্তুবোৰ আছিল মানুহৰ সাঁচতীয়া খাদ্য সেইবিলাক ৰাখি থৈছিলে আৰু যেতিয়া তেওঁলোকে খাদ্য বিচাৰি নাপাইছিলে তেতিয়া সেইবিলাক সাঁচতীয়া খাদ্য হিচাপে গ্ৰহণ কৰিছিলে কুকুৰেই আছিল হয়তো মানুহৰ প্ৰথম পোহনীয়া জন্তু ঘৰ পহৰা দিয়া চিকাৰ কৰাত কি কৰিছিলে কুকুৰবিলাকে সহায় কৰিছিলে এনেদৰে সময়ত তেওঁলোকে গৰু ছাগলী ভেড়া গাহৰি আদি পুহিবলৈ লৈছিল এইবোৰৰ গৰাকীয়ে লালন পালন কৰি সুৰক্ষিত কৰি ৰাখিছিল বাবে আদিম মানুহ পৰৱৰ্তী সময়ত পশুপালক হৈ পৰিছিল এই জীৱ জন্তুবোৰৰ পৰা মঙহ গাখীৰ আদি খাদ্য পোৱাৰ উপৰিও কিছুমান জন্তুক কৃষি আৰু যাতায়তৰ কামতো ব্যৱহাৰ কৰিছিল তেওঁলোকে খাদ্য হিচাপে ব্যৱহাৰ কৰিবৰ বাবে ভেড়া আৰু ছাগলীকে প্ৰথম প্ৰতিপাল কৰি পুহিছিলে ইয়াৰ পাছতে দেখা গ'ল যে জুই আৰু কৃষিৰ আৱিষ্কাৰৰ পাছতে আদিম মানুহৰ এক উল্লেখযোগ্য আৱিষ্কাৰ হ'ল চকা নৱপ্ৰস্থৰ যুগত চকাৰ আৱিষ্কাৰে আদিম মানৱৰ জীৱন যাত্ৰা সহজ কৰাৰ লগতে বহুতো আগুৱাই নিলে আদিম মানুহে কিদৰে চকাৰ আৱিষ্কাৰ কৰিছিল তাৰ বিষয়ে স্পষ্টকৈ ধাৰণা কৰিব নোৱাৰি হয়তো গছৰ ঘূৰণীয়া আকৃতিৰ টুকুৰা কেতিয়াবা মাটিৰ ওপৰত দি বাগৰি যোৱা দেখিয়েই তাৰ পৰাই তেওঁলোকৰ মনলৈ চকাৰ প্ৰয়োজন আৰু ব্যৱহাৰৰ কথা মনলৈ আহিল আৰু তেনেকৈয়ে চকাৰ আৱিষ্কাৰ হ'ল বুলি ধাৰণা কৰিব পাৰি এই চকাৰ আৱিষ্কাৰ হোৱাৰ লগে লগে চকাৰ প্ৰচলনে আদিম মানুহৰ জীৱন ধাৰণ প্ৰণালীটোক যথেষ্ট আগবঢ়াই নিলে আৰু যথেষ্ট পৰিৱৰ্তন হোৱা দেখা গ'ল তেওঁলোকে আগতে খোজকাঢ়ি বা জীৱ জন্তুৰ পিঠিত উঠি এঠাইৰ পৰা আন ঠাইলৈ গৈছিল কিন্তু চকাৰ আৱিষ্কাৰ কৰাৰ পাছত চকা ব্যৱহাৰ কৰি এঠাইৰ পৰা আন ঠাইলৈ সহজে যাব পৰা হ'ল অতি সহজতে দূৰ দূৰণিলৈ যথেষ্ট মানুহ একেলগে যাব পৰা হ'ল খেতিৰ ফচল আৰু বিভিন্ন গধুৰ বোজা কঢ়িয়াব পৰা হ'ল মানুহে খাদ্য দ্ৰব্য মজুত ৰখা আৰু ৰন্ধা বঢ়াৰ বাবে মাটিৰ পাত্ৰ বনাই জুইত পুৰি ব্যৱহাৰ কৰিছে চকাৰ প্ৰচলন হোৱাৰ লগে লগে মাটিৰ পাত্ৰ বনোৱাৰ ক্ষেত্ৰতো চকাৰ ব্যৱহাৰ হ'ল মৰমৰ ছাত্ৰ ছাত্ৰীসকল দেখিলানে নৱপ্ৰস্থৰ যুগত কিমানখিনি আদিম লোকৰ উন্নতি হ'ল আদিপ্ৰস্থৰ যুগতকৈ যথেষ্টখিনি উন্নতি নপ্ৰস্থৰ যুগত দেখা গ'ল সেইবাবে এই যুগটোক কি কয় আদিম মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপ আৰু স্থায়ী বসবাস বুলি কোৱা হয় কাৰণ এই যুগটোতে কি হ'ল প্ৰথমে খেতিৰ আৱিষ্কাৰ হ'ল তাৰপাছত খেতিৰ আৱিষ্কাৰৰ লগে লগে তেওঁলোকৰ সঁজুলি খেতি কৰা সঁজুলিখিনি উন্নত হ'ল তাৰপাছতে পশুপালক হিচাপে তেওঁলোকে স্বীকৃতি লাভ কৰিলে তাৰপাছতে চকাৰ আৱিষ্কাৰ হ'ল এইখিনি যেতিয়াই আৱিষ্কাৰ হ'ল তেতিয়াৰ পৰাই কি হ'ল তেওঁলোকৰ জীৱন যাত্ৰা যথেষ্ট পৰিমাণে উন্নত হ'ল আৰু সহজ হ'ল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে পাঠটো ভালদৰেই বুজি পাইছা এতিয়া কেইটামান গৃহকৰ্ম দিয়া হৈছে ভালদৰে পাঠটো আকৌ এবাৰ পঢ়ি গৃহকৰ্মকেইটা কৰিবা বুলি আশা কৰিলোঁ পাঁচৰ ক্লাছত আমি পাঠটোৰ পাঁচৰ অংশ আলোচনা কৰিম এতিয়ালৈ ইমানতে সামৰিছোঁ ধন্যবাদ